কি নাহুতেই তুমি ভাত খাবলৈ বহিলা যে? কিমান আৰু ৰৈ থাকিম? কিমান আৰু ৰৈ থাকিম মানে? গিৰিয়েকক এৰি কোন ঘৈণীয়েকে এনেকৈ ভাত খাবলৈ বহে অ? আপুনিও জানে মা আপোনাৰ ল'ৰাৰ স্বভাৱ কেনেকুৱা। সদায় ভাত ৰান্ধি ৰৈ থাকোঁ, কেতিয়াবা খাব কেতিয়াবা নাখাব। মদৰ নিচাৰ বাহিৰে তাৰ জীৱনত যেন আন একোৱেই নাই। সি যেনেকুৱাই নহওক এইটো পাহৰি নাযাবা, তুমি তাৰ পত্নী। ঠিক তেনেকৈ তেওঁ মনত ৰখা উচিত যে তেওঁ মোৰ পতি। এনেকুৱা ঘটনা আজিয়ে প্ৰথম নহয়, মই সদায় ভুগি আছো। দিনক দিনে তোমাৰ কথাৰ সুৰ সলনি হৈছে যে। তুমি ভালদৰে জানা যে সি আহি অকলে ভাত খাব লাগিলে তাৰ খং উঠে। সেইটো মোৰ সমস্যা নহয়, ঘৰখনত মানুহ মাত্ৰ তিনিটাই। এজনক এৰি ভাত খাবলৈ মোৰো বেয়া লাগে, কিন্তু উপায় নাই, ধৈৰ্যৰো এটা সীমা থাকে। ধৈৰ্য সহ্যবোৰ এগৰাকী বোৱাৰী আৰু এগৰাকী পত্নীৰ গাত থকাটো ভাল। সেই ইচ্ছা নাই মোৰ। আপোনাৰ ল'ৰাৰ লগত সংসাৰ কৰি ভাগৰি গৈছো মই। ক'ত আছে আপুনি? ভাত সাজি থৈছোঁ, ঘৰত আহি খাই ল'ব। মই লগৰ এজনী তাত যাম, আহোঁতে অলপ দেৰি হ'ব। সেইটো মোৰ কথা, আপুনি যে সদায় সদায় ৰাতি মদ খাই দেৰিকৈ আহে, মই জানো কিবা প্ৰশ্ন কৰোঁ? অঁ নকৰিব, আজিৰ পৰা ময়ো নিজৰ মতে চলিম। আপোনালোকৰ কাৰণে মই মেচিন নহয় নহয়। হেল্ল' মুন্নি, মই ৰেডি হৈ গৈ আছোঁ, তই ৰহ।